নমস্কাৰ, মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আপোনালোকক এটা মই নতুন কথা শ্বেয়াৰ কৰিব বিচাৰিছোঁ, আৰু সেইটো হৈছে মই মোৰ ইউটিউব চেনেলত ভিডিঅ'বোৰত থাম্বনেইল কেনেকৈ লগাওঁ সেইটো বিষয়ে। ইউটিউবত বহুতেই ভিডিঅ' আছে, কিন্তু আজি মই অসমীয়াত এই ভিডিঅ'টো বনাবলৈ লৈছোঁ। আপোনালোকে যদি ভাল পায় মোৰ চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব। গতিকে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে আমি থাম্বনেইল বনাবলৈ প্ৰথমতে আমি কোনটো এপ ল'ম সেইটো হৈছে পিক্সেল এপ, যিটো এপত মই থাম্বনেইলবিলাক বনাওঁ। পিক্সেল এপ আপোনালোকক মই এইটো দেখুৱাই দিছোঁ। এইটো হৈছে পিক্সেল এপ। এই এপটোতেই মই থাম্বনেইলবিলাক বনাওঁ, আৰু এই এপটো প্ৰথমতে অ'পেন কৰি ল'ব। এপটো অ'পেন কৰিলে আপোনালোকে এনেকৈ এটা ইণ্টাৰফেচ দেখিবলৈ পাব, আৰু যেতিয়া এই ইণ্টাৰফেচ আহিব তেতিয়া আপোনালোকে এইটো নিউ টেক্সট যিটো আছে সেইটো ছিলেক্টেড হৈয়ে আছে, সেইটো আপোনালোকে এই বাটনটোৰ সহায়ত ডিলিট কৰি ল'ব। আমি সেইটো ডিলিট কৰি ল'লোঁ। এতিয়া আমি ছাইডত যে তিনিটা বুটাম আছে, এই তিনিটা বুটামত আমি ক্লিক কৰিম। তাৰপাছত চাব, ইয়াতে ইমেজ চাইজ বুলি আছে, এই ইমেজ চাইজত ক্লিক কৰিম। ইমেজ চাইজত আপোনালোকে দেখিছে ইয়াতে কাষ্টম বুলি আছে। কাষ্টমত এইখিনি যিখিনি আছে এইটো তাতে ক্লিক কৰিম। ইয়াতে ক্লিক কৰিলে আপোনালোকে দেখিব বিভিন্ন অপশ্যন আছে। এই অপশ্যনসমূহৰ ভিতৰত এটা আছে ইউটিউব থাম্বনেইল, এইটোত ক্লিক কৰিব। তাৰপাছত অ'কে কৰিব। তাৰপাছত আমি এতিয়া ইয়াতে আপোনালোকে বেকগ্ৰাউণ্ডৰ কাৰণে যদি কিবা ফটো দিব বিচাৰিছে তেনেহ'লে সেই ফটোখন ছিলেক্ট কৰিব। কাষৰ তিনিটা বুটামত ক্লিক কৰিব। তাতে প্ৰথম যিটো অপশ্যন আছে ইউজ ইমেজ ফ্ৰম গেলেৰী, বা আপোনালোকে নতুনকৈ কেমেৰা দি ফটো তুলি ল'বও পাৰে। মই এতিয়া গেলেৰীৰ পৰা এখন ফটো লগাম। গেলেৰীৰ পৰা ধৰক মই এই ফটোখন লগালোঁ। এই ফটোখন লগালোঁ, আৰু ইয়াত আমি ফটো ৰিপ্লেচ কৰি হোৱাইট স্ক্ৰীনো লগাব পাৰিম। তললৈ গৈ আমি হোৱাইট স্ক্ৰীনখন বেকগ্ৰাউণ্ড হিচাপে দিম। হোৱাইট স্ক্ৰীন বেকগ্ৰাউণ্ড দি উঠাৰ পাছত আমি এইবাৰ টেক্সট এড কৰিম। টেক্সটৰ কাৰণে আমি ওপৰত নিউ টেক্সট বুলি যিটো দেখিছে তাতে আমি গৈ ক্লিক কৰিম, আৰু ছাইডত যিটো এ লিখা আছে এইত ক্লিক কৰিলে আমি টেক্সট ইনপুট কৰিব পাৰিম। টেক্সট দিবলৈ এডিট বাটনটো টিপিব। এডিট বাটন টিপিলে এনেকৈ আহিব। তাত আমি আমাৰ যি লিখিবলগীয়া থাকে সেইখিনি লিখিম। ইয়াতে মই লিখিছোঁ মই কেনেকৈ থাম্বনেইল বনাওঁ সেই কথাটোকে লিখিছোঁ। তাৰপিছত অ'কে টিপি দিলে এইখিনি আমাৰ হোৱাইট স্ক্ৰীনখনত আহিব। এতিয়া এই আখৰবোৰ কেনেকৈ আকৰ্ষণীয় কৰি তুলিব পাৰি বা চকুত লগা কৰিব পাৰি, সেইটোৰ বাবে আমি বিভিন্ন ধৰণৰ চাইজ আছে, সেই চাইজ বাটনত গৈ চাইজ আমি বঢ়াব বা কমাব পাৰিম। কালাৰ দিব পাৰিম, মনৰ ইচ্ছা অনুযায়ী কালাৰ লগাব পাৰিম, আৰু কালাৰটো আমি বেকগ্ৰাউণ্ড দি পেলাই আখৰখিনি চকুত লগা কৰিব পাৰিম। অন্যান্য কিছুমান ষ্টাইলো আছে, সেইবোৰ আমি প্ৰয়োজন অনুসৰি দিব পাৰিম। ইয়াতে মই এইটো এটা
মই থাম্বনেইল কেনেকৈ বনাওঁ সেইটো য়েল্লো বেকগ্ৰাউণ্ড দিছোঁ আৰু ৰেড আখৰ দি আখৰকেইটা ৰঙা দিছোঁ যাতে অলপ চকুত লগা হয়। তাৰ বাবে মই এই ইয়াত থকা এনেবল বাটনটো টিপি দিছোঁ। ইয়াৰ লগত মই আৰু অলপ টেক্সট এড কৰিম বুলি ভাবিছোঁ। মোৰ এটা টেক্সট হৈ গৈছে। এতিয়া ইয়াতে আৰু অলপ টেক্সট দিম। তাৰ কাৰণে এডিটত যাম। এতিয়া মই ইয়াতে আৰু এটা টেক্সট দিম। টেক্সটটো আগৰটোৰ নিচিনাকৈ আমি বনাই ল'লোঁ। ইউটিউব ভিডিঅ'বোৰত থাম্বনেইল কেনেকৈ লগাব পাৰি। যিহেতু থাম্বনেইল লগোৱাটো ইউটিউব ভিডিঅ'ৰ কাৰণে বহুত জৰুৰী, কাৰণ থাম্বনেইল এটাই ভিডিঅ'টোৰ বিষয়ে বহুত কথাই কৈ যায় আৰু থাম্বনেইলটো দেখিয়েই মানুহে ভিডিঅ'টো চাবলৈ আগ্ৰহী হয়। সেয়েহে আমি থাম্বনেইলটো মনোগ্ৰাহীকৈ আৰু অলপ সময় দি ভালকৈ বনোৱা উচিত। এতিয়া মোৰ থাম্বনেইলৰ ছেকেণ্ড টেক্সট লিখা হৈছে। এইটো আগৰটোৰ নিচিনাকৈ বনাই ল'লোঁ। আৰু সেইটো চাইজ, কালাৰ, বেকগ্ৰাউণ্ড কালাৰ, তাৰ বোল্ড এইবোৰ ষ্টাইল দি আমি এতিয়া বনাই লওঁ। এইটো নিজৰ থাম্বনেইলটোৰ আকাৰ চাইজ অনুসৰি আমি আখৰখিনি ভালকৈ মিলাই দিলোঁ, নহ'লে আখৰখিনি আগ পিছ হৈ থাকিলে দেখিবলৈ বেয়া হয়। থাম্বনেইলটো বনোৱাৰ পাছত মোৰ এনেকুৱা হ'ল দেখিবলৈ। মই মোৰ ফটো এখনৰ ওপৰত এই টেক্সটখিনি লিখিলোঁ, কালাৰবিলাক মিলাই দিছোঁ আৰু ওপৰৰ থকা ছেভ বাটনটো টিপি তাতে ছেভ এজ ইমেজ বাটনটো টিপিলোঁ। টিপোতে এইখন স্ক্ৰীণ আহিলে। ইয়াতে আমি দেখিবলৈ পাইছোঁ কাষ্টম বুলি এটা অপশ্যন আছে। কাষ্টম অপশ্যনটোত টিপিলে কেইবাটাও অপশ্যন আহিব তলত। সেই অপশ্যনকেইটাত আমি যিটো ৰিজলিউশ্যন আছে হাই ৰিজলিউশ্যনত ক্লিক কৰি থাম্বনেইলটো গেলেৰীত ছেভ কৰিম। ওপৰত ছেভ টু গেলেৰী আছে। ছেভ টু গেলেৰীত আমি ক্লিক কৰিলে থাম্বনেইলটো আমাৰ গেলেৰীত ছেভ হৈ পৰিব। এতিয়া আমি থাম্বনেইলটো ভিডিঅ'ত কেনেকৈ লগাম তাৰ বাবে আমি ইউটিউব ষ্টুডিঅ' এপটো খুলি ল'ম। ইউটিউব ষ্টুডিঅ' এপ খোলাৰ পাছত এই স্ক্ৰীণখন আহিব। ইয়াতে মোৰ চেনেলৰ ভিডিঅ'বিলাক শ্ব' কৰিব। যোনটো ভিডিঅ'ত আমি থাম্বনেইল লগাম সেই ভিডিঅ'টোত ক্লিক কৰিম। সেই ভিডিঅ'টোত ক্লিক কৰিলে এই স্ক্ৰীণখন আহিব। স্ক্ৰীণৰ ওপৰৰ ফালে এটা পেনৰ আইকন আছে, তাতে টিপিম। তাৰপাছত আকৌ লেফ্ট ছাইডে এটা পেনৰ আইকন আছে, তাতে টিপি দিম। লেফ্ট ছাইডৰ পেন আইকনটোত টিপিলে আমাৰ এই স্ক্ৰীণখন আহিব। এখন স্ক্ৰীণ আহিব। ইয়াতে চেঞ্জ বুলি এটা অপশ্যন আছে, দেখিছে? চেঞ্জ তাতে টিপিম। তাতে টিপিলে আমাৰ বিভিন্ন ধৰণৰ থাম্বনেইলবিলাক শ্ব' কৰিব বনাই থোৱা। মই বনাই থোৱা থাম্বনেইলটো ছিলেক্ট কৰিলোঁ। ছিলেক্ট কৰি ওপৰত ছিলেক্ট বুটামটোত আমি টিপিব লাগিব। ছিলেক্ট টিপাৰ পাছত ছেভ বুলি আহিব। এই ছেভ বুটামটো টিপি দিয়াৰ পাছতেই আমাৰ এই থাম্বনেইলটো আমাৰ ভিডিঅ'টোত ছেভ হৈ পৰিব। এতিয়া এই থাম্বনেইলটোৰ জৰিয়তে এই ভিডিঅ'টো ইউটিউবত শ্ব' হ'ব। গতিকে আমি এই ভিডিঅ'টোত থাম্বনেইল এটা বনাই কেনেকৈ
ভিডিঅ'ত লগাব লাগে সেই বিষয়ে শিকিলোঁ।